হাই ফ্ৰেণ্ডছ, মিষ্টাৰ বাবু ব্লগলৈ আপোনালোকক আজি পুনৰ স্বাগতম জনাইছোঁ। আজি মই এতিয়া আছোহি বৰ্তমান বাসুদেৱ বাসুদেৱ থান। তো থানত যোৱা নাই, মোৰ লগৰ এটা ঘৰত আহিছিলোঁ। চ' এতিয়া মই ইয়াৰ ওচৰতে আছে ঘুনাহুতি বুলি কয়, চিনি পায় সকলোৱে, জংকী পানৈ যাম। চ' আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তাত কি কি দেখুৱাব পাৰোঁ। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো বহুতেই ককা আইতাৰ মুখেৰে জংকী পানৈৰ কথা সাধু হিচাপে বহুতেই শুনি আহিছে। যিদৰে লীলা মজনু, ঠিক সেইদৰে অসমৰ প্ৰেম ভালপোৱাৰ প্ৰতীকস্বৰূপ জংকী পানৈ, যি প্ৰেম ভালপোৱাত আছিল পবিত্ৰতা, বিশ্বাস আৰু প্ৰতিশ্ৰুতি। বন্ধু বান্ধৱীসকল, জংকী আৰু পানৈ প্ৰেমৰ আধাৰত ৰজনীকান্ত বৰদলৈ লিখা মিৰিজুৰি নামৰ উপন্যাসখন হয়তো আপোনালোকে বহুতে পঢ়িছে, য'ত জংকী আৰু পানৈ প্ৰেমৰ সংগ্ৰাম আৰু ত্যাগৰ বিষয়ে ভালদৰে উল্লেখ আছে। যি সংগ্ৰাম আৰু ত্যাগৰ কাৰণে জংকী আৰু পানৈ আজিও আমাৰ মাজত অমৰ হৈ থাকিল। আপোনালোকক আজি লৈ যাম সেই জংকী আৰু পানৈৰ শেষ মিলনৰ স্থান ঘুনাহুতিলৈ। অকোৱা পকোৱা ওখোৰা মোখোৰা পথেৰে আমি আহি প্ৰায় ঘুনাহুতিৰ ওচৰ পাইছোঁহি, আৰু কিছুদূৰ আগবাঢ়ি গ'লেই আমি সেই ঠাইত উপস্থিত হ'মগৈ। ঘুনাহুতি বুলি ক'লেই চাপৰি নৈপৰীয়া ভাৱ এটা মনলৈ ভাহি আহে, আৰু লগতে ভাহি আহে জংকী পানৈৰ কথা। থুলমূলকৈ আপোনালোকক জংকী আৰু পানৈৰ কিছু কথা জনাওঁ। জংকীৰ ঘৰ আছিল মাজুলীত আৰু পানৈৰ ঘৰ আছিল ঘুনাহুতিৰ ওচৰৰ এখন গাঁৱত। দুয়োৰে চিনাকি হয় খেৰকটীয়াত, আৰু দুয়োটাই এটাই আনটোক ভাল পাই পেলাইছিল। তেতিয়াৰে পৰা জংকীয়ে মাজুলীৰ পৰা নাৱেৰে পানৈক খবৰ ল'বলৈ ঘুনাহুতিলৈ আহিছিল, যিহেতু তেতিয়া কোনো অন্য যোগাযোগ মাধ্যম নাছিল। এইদৰে দিনবোৰ পাৰ হৈ গৈছিল, কিন্তু এদিন জংকী পানৈৰ প্ৰেমৰ কথা তেওঁলোকৰ ঘৰৰ মানুহে গম পালে, আৰু সিহঁতৰ প্ৰেমৰ মাজত এখন ডাঙৰ বাধাৰ পাহাৰ থিয় হৈ পৰিছিল। পানৈ ঘৰৰ পৰা জংকীলৈ পানৈ কেতিয়াও বিয়া দিয়াৰ কথা মানি লোৱা নাছিল, কাৰণ জংকী আছিল আনৰ ঘৰৰ লগুৱা। কিন্তু বন্ধু বান্ধৱীসকল, মনত ৰাখিব, প্ৰকৃত প্ৰেমত বাধা থাকে যদিও সেই বাধাই কেতিয়াও প্ৰকৃত প্ৰেমক ধৰি ৰাখিব নোৱাৰে। ভালপোৱাৰ বিশ্বাস আৰু প্ৰকৃত প্ৰেমে কেতিয়াও বাধা নামানে। গতিকে জংকী আৰু পানৈয়ে ঘৰৰ পৰা পলাই অন্য ঠাইলৈ যোৱাৰ সিদ্ধান্ত কৰিলে। কথামতে জংকী আৰু পানৈ পাছদিনা সন্ধিয়া পলাই পাহাৰৰ দিশে যাত্ৰা আৰম্ভ কৰিলে। সিহঁতে আমি বৰ্তমান উপস্থিত থকা এই ঠাইৰ ৰাতি পাহাৰৰ দিশে গতি কৰিছিল, আৰু সেই সময়ত এই ঠাইত অন্য এক মিচিং পাহাৰীয়া জাতিয়ে বসবাস কৰিছিল। সিহঁতে ৰাতি জংকী আৰু পানৈক পাই অচিনাকি মানুহ বুলি ভাবি ধৰি বান্ধি থৈছিল, আৰু ৰাতিপুৱা বিচাৰ চলাৰ পাছত দুয়োকে বাঁহৰ যাঠিৰে চিলাই ঘুনাহুতিৰ নদীত উটুৱাই দিছিল, আৰু ইয়াতে এটা প্ৰকৃত প্ৰেমৰ অন্ত পৰিছিল। বন্ধু বান্ধৱীসকল, আমি আহি আহি উপস্থিত হৈছোঁহি এই অভিশপ্ত ঘাটটোত, য'ত জংকী আৰু পানৈক উটুৱাই দিয়া হৈছিল। এয়াই জংকী আৰু পানৈৰ শেষ মিলনৰ স্থান ঘুনাহুতি। আমি এই ঘাট পাৰ হৈ পানৈ শৈশৱকালৰ গাঁওখনলৈ যাম, আৰু গাঁওখন ভালদৰে চাই আহিম।
বন্ধু বান্ধৱীসকল, আমি আহি পানৈৰ শৈশৱকাল কটোৱা গাঁওখনত উপস্থিত হ'লোহি। ইয়াত জংকী আৰু পানৈৰ কীৰ্তিচিহ্ন বুলিবলৈ একো নাই, কিন্তু জংকী আৰু পানৈ নামত খোলা মিৰিজুৰি নামৰ এখন বিদ্যালয় আছে। বলকচোন চাই আহোঁ। বন্ধু বান্ধৱীসকল, এইখনে সেইখন বিদ্যালয় যিখন বিদ্যালয় জংকী আৰু পানৈ সোঁৱৰণত খোলা মিৰিজুৰি মহাবিদ্যালয়। বন্ধু বান্ধৱীসকল, যিসকলে মোৰ ভিডিঅ'টোত একেবাৰে শেষলৈকে থাকিলে তেওঁলোকক মই ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাব। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। যিদৰে লেইলা মজনু, ঠিক সেইদৰে অসমৰ প্ৰেম ভালপোৱাৰ লেজেণ্ড হৈছে জংকী পানৈ। হয়তো এনেধৰণৰ বহুত কাহিনী আছে যিবোৰ কাহিনী পাহৰণি গৰ্ভত লুকাই গৈছে, তাৰে মাজৰ পৰাই আজি আপোনালোকক আমি এইটো ভিডিঅ' উপস্থাপন কৰিলোঁ। আৰু ইয়াৰ পৰাই আমাৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ।